বিশ্বব্যাপী যি মধুমেহ রোগ আর উচ্চ রক্তচাপ জনিত রোগৰ সংখ্যা সেয়া প্ৰতিদিনে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। বিশেষকৈ ব্যস্ততাপূৰ্ণ জীৱনশৈলীৰ বাবে কিন্তু এই রোগ অধিক হাৰত বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। বহু সময়ত চিকিৎসকসকলে ইয়াক যি রোগ প্রতিরোধৰ বাবে যি সচেতনতামূলক শিবিৰ কৰিব লাগে বা যি কাৰ্যসূচী কৰিব লাগে সেই কাৰ্যসূচী আমি কৰা পৰিলক্ষিত হয়। আৰু বিশেষকৈ মধুমেহ ৰোগৰ অন্যতম কাৰক হিচাপে আমি প্ৰতিদিনে ব্যৱহাৰ কৰা চেনিকে সকলোৱে জগৰীয়া কৰে আৰু চেনিৰ বাবে যেন এই রোগ দিনে প্ৰতিদিনে বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। আৰু শেহতীয়াকৈ চেনিৰ বিকল্প হিচাপে হুৱে যি বিশ্বসংঘৰ যি হু প্ৰতিষ্ঠান বিশেষকৈ তেওঁলোকে ওয়ার্ল্ড হেলথ অর্গানাইজেশন তেওঁলোকে কিন্তু চেনির বিকল্প হিসাবে স্টেভিয়া নামের এক যে বৈজ্ঞানিক আসলে উদ্ভিদবিধৰ বৈজ্ঞানিক নাম স্টেভিয়া আৰু এই স্টেভিয়াকে আসলে তেওঁলোকে চেনির বিকল্প হিসাবে ব্যবহার করবলৈ আহ্বান জনাইছিল। আর সেই আহ্বানের প্রতি সঁহাৰি জনাই ইতিমধ্যেই বিশ্বৰ বহু কেইখন দেশত স্টেভিয়াই চেনির বিকল্প হিসাবে আগবাড়িছে বা চেনির বিকল্প হিসাবে তেওঁলোকে ঠাই লৈছে। আর শেহতীয়াকৈ এই যি স্টেভিয়া মই দেখুৱাইছোঁ এই মুহূৰ্তত মই গুৱাহাটী মহানগৰীৰ এটা বিশেষ স্থানত আছোঁ আৰু সেই স্থানটোৰ পৰাই বিশেষকৈ উইবিটো প্ৰডাকশ্যন আৰু এই উইবিটো প্ৰডাকশ্যনে ষ্টেভিয়াক এক বিকল্প চেনিৰ বিকল্প হিচাপে অসমৰ মানুহে যাতে গ্ৰহণ কৰিব পাৰে বা ভাৰতবৰ্ষৰ মানুহে যাতে গ্ৰহণ কৰিব পাৰে তাৰ বাবে তেওঁলোকে ব্যৱস্থা কৰিছে। ইতিমধ্যে অসমৰ 80খন বা 80টা স্থানত ইতিমধ্যে তেওঁলোকৰ এই খেতি ষ্টেভিয়াৰ খেতি তেওঁলোকে ইতিমধ্যে আৰম্ভ কৰিছে বা তেওঁলোকৰ উৎপাদন অসমৰ লগতে বা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ লগতে বৰ্হিৰ দেশলৈও তেওঁলোকে বা বিদেশ ৰাষ্ট্ৰলৈও তেওঁলোকে প্ৰেৰণ কৰিছে। আৰু এই মুহূৰ্তত এই উইবিটো কোম্পানীৰ যিগৰাকী ডিৰেক্টৰগৰাকী মোৰ লগত আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম যে ষ্টেভিয়া আচলতে কি আৰু ইয়াৰ পৰা সাধাৰণ ৰোগীৰ বা সাধাৰণ লোকৰ কিদৰে উপকৃত হ'ব পাৰে, খেতি কৰাসকলে কিদৰে উপকৃত হ'ব পাৰে আৰু সাধাৰণ যিসমূহ লোকে চেনিৰ বিকল্প হিচাপে ব্যৱহাৰ কৰিবলৈ আহ্বান জনাইছিলে হুৱে, গতিকে তেওঁলোকে কি ধৰণে উপকৃত হ'ব পাৰে এই গোটেই কথাখিনি অকণমান যদি আমাক আমাৰ দৰ্শকসকলক বুজাই দিয়ে। নমস্কাৰ, মোৰ নাম পংকজ কলিতা। মই এই ষ্টেভিয়া খেতিটোৰ লগত প্ৰায় 2009ৰ পৰাই জড়িত হৈ আছোঁ। ষ্টেভিয়া খেতি আৰু লগতে ইয়াৰ প্ৰডাক্টবিলাক আমি খেতি কৰাওঁ ফাৰ্মাৰ দ্বাৰা আৰু প্ৰডাক্টবিলাকো চেল কৰোঁ 2009ৰ পৰা কৰি আছোঁ। এতিয়া আমাৰ লগত বহুত এটা ডাঙৰ টীম জড়িত হৈ আছে। তো আচলতে কি হয়, ষ্টেভিয়াটো আজি আমি মানুহে ধৰক বিভিন্ন কাৰণত চেনিটো বাদ দিছে, কাৰোবাৰ ডায়েবেটিছ, কাৰোবাৰ হাই প্ৰেছাৰ বা বিভিন্ন মেদবহুলতা, এই গোটেইবিলাকৰ কাৰণে চেনিটো বাদ দিছে। কিন্তু তথাপিতো মানুহে মিঠাটো খাব লাগিব ন, মিঠাটো খাব লাগিলে তাৰ বিকল্প কি আছে। তাৰপিছত বহুত পৰীক্ষা নিৰীক্ষা কৰি পেৰাগুৱেৰ এটা প্ৰজাতি কিছুমান মানুহে মানে ষ্টেভিয়া বুলি এবিধ উদ্ভিদ মিঠা হিচাপে ব্যৱহাৰ কৰি আছিলে বহুত বছৰৰ পৰা। তাৰপাছত আমেৰিকা চাইণ্টিষ্টবিলাকে গৈ দেখিলে বস্তুটো তো অকল মিঠাই নহয়, তাৰ লগত বহুত ঔষধি গুণো আছে। সেইকাৰণে তেওঁলোকে বস্তুটো আনি তাৰ ওপৰত এটা ৰিচাৰ্চ কৰে আৰু ৰিচাৰ্চৰ পাছত সেই গোটেই প্ৰক্ৰিয়া এটা হৈ এতিয়া গোটেই মানে আমাৰ গোটেই পৃথিৱীতে এই বস্তুটো বিয়পি পৰিছে। আটাইতকৈ বেছি প্ৰডাকশ্যন কৰি আছে আপোনাৰ চাইনাই আৰু আটাইতকৈ বেছি কনজিউম কৰি আছে জাপানে এইটো বস্তু। তো আৰু এতিয়া পেপচি, কোকোকোলা, বিভিন্ন চকলেট, ঔষধ, এই সকলোতে চেনিৰ সলনি এতিয়া ষ্টেভিয়া ব্যৱহাৰ হ'ব আৰম্ভ কৰিছে। তো আমিও পিছপৰি নাথাকি আমিও ইয়াত অসমত বা ভাৰতৰ বা নৰ্থ ইষ্টৰ বহুত জেগাত আমি ইয়াৰ খেতিটো কৰাইছোঁ আৰু লগতে ইয়াৰ যিটো প্ৰডাকশ্যন হৈছে তাৰ আমি বিভিন্ন ধৰণত মাৰ্কেটিং ষ্টাৰ্ট কৰিছোঁ। এইটো ধৰক যেনেকৈ এইটো এইটো এটা পেকেট হয় ষ্টেভিয়াৰ, এইটো হ'ল লিকুইড, তাৰপাছত এনেকুৱা পাউডাৰ ফৰ্মতো আছে। তো এইবিলাক মানুহে এতিয়া খাব পাৰে বা গ্ৰহণ কৰিব পাৰে চেনিৰ কলনি। কিন্তু এইটোৰ মেইন কথাটো হ'ল আপুনি এইটো মিঠা খোৱালে আপোনাৰ ডায়েবেটিছ বা হাই প্ৰেছাৰ এনেধৰণৰ কোনো ৰোগৰ আপুনি হেৰি চিকাৰ নহ'ব। তো আপুনি একদম সহজভাৱে ল'ব পাৰে, আমি যেনেকৈ গ্ৰীণ টি খাওঁ ইয়াৰ ডাইৰেক্টলি কনজিউম কৰিব পাৰে। আপুনি ঘৰত এডাল পুলি লগাও ইয়াৰ পাতটো খাব পাৰে শুকাই পেলাই গ্ৰীণ টিৰ নিচিনাকৈ, বা আমাৰ পৰাও ল'ব পাৰে। আৰু নহ'লে ইয়াৰ প্ৰচেছ কৰি পেলাই ইয়াৰ পৰা চেনি বনোৱা যায়, সেইটো ল'ব পাৰে। কিন্তু আমি ৰিকমেণ্ড কৰোঁ সদায় নেচাৰেল যিটো মানে ডাইৰেক্ট লিভছটো বেছি ভাল, মানে তাৰ ঔষধি গুণখিনি আমি ডাইৰেক্টলি পাব পাৰোঁ, সেইটোৱে কথা। আৰু ইয়াৰ পৰা অকল এনেকুৱা নহয় যে গেষ্ট্ৰিক বা গেষ্ট্ৰিকৰ কাৰণেও ভাল, আপোনাৰ আৰু বিভিন্ন আমাৰ একচুৱেলি বডিটো ডিটক্স কৰে ইয়ে,
আমাৰ বডিত ধৰক যিমান বেয়া বস্তু আছে ই বাহিৰ কৰি যোৱা বাহিৰ ওলাই দিয়াত মানে সেইটো সহায় কৰে। আৰু ইয়াৰ কেইটামান গুণ আছে, যিকেইটা এণ্টিছেপ্টিক, এণ্টিবায়'টিক, মানে যিখিনি এণ্টি কেঞ্চাৰ প্ৰপাৰ্টিজ আছে, এণ্টি এজিং মহিলাসকলৰ কাৰণেতো বহুত ভাল, যিটো স্কিনৰ যিখিনি লাইটিং, স্কিনৰ লাইটিংটো বহুত ধুনীয়া কৰি আনে। দিনত যদি দুকাপ বা তিনিকাপ আমি ইয়াৰ বনোৱা চাহ খাওঁ, একদম সহজতে আমাৰ ধৰক নিজৰ বডিটো ভালকৈ ৰাখিব পাৰোঁ। এটা কথা জানিব পাৰিছে, আপোনালোকে কৈছে যে ইতিমধ্যে অসমত প্ৰায় 80টা স্থানত আপোনালোকে ইতিমধ্যে খেতি কৰিছে। অসমৰ ক'ত ক'ত ইতিমধ্যে খেতি কৰা হৈছে আৰু কেতিয়াৰ পৰা আপোনালোকে এই কোম্পানীটো ষ্টাৰ্ট কৰিলে আৰু কেতিয়াৰ পৰা অসমত খেতি আৰম্ভ হৈছে আৰু ইয়াৰ বিক্ৰী কেনেদৰে অসমত হৈ আছে বা অসমৰ লগতে বিভিন্ন প্ৰান্তত কেনেদৰে বিক্ৰীটো কেনেকুৱা হৈছে আৰু ইয়াৰ ব্যৱহাৰটো ইতিমধ্যে আপুনি কৈছে চাহৰ লগত খাব পাৰি, চাহত কেনেকৈ খাব পাৰি সেই কথাখিনি অকণমান বুজাই দিব আৰু অসমৰ ক'ত ক'ত খেতি হৈ আছে সেই কথাটো অকণমান যদি বুজাই দিয়ে বা অসমৰ বাহিৰত ক'ত ক'ত খেতি হৈ আছে যদি অকণমান বুজাই দিয়ে। এতিয়া এইটো আমি এনেকুৱা এটা প্ৰচেছত কৰি আছোঁ, বাইবেক ছিষ্টেমত কৰি আছোঁ। আমি আমাৰ খেতিয়কখিনিক ট্ৰেইনিং দিওঁ কেনেকৈ খেতিটো কৰিব লাগে, তাৰপাছত আমি মাৰ্কেটটো দিওঁ। তো এই খেতিটোৰ কাৰণে অলপমান ওখ মাটি লাগে য'ত পানীটো ৰৈ নাথাকে। তো তেনেকুৱা মাটি আমি বিচাৰি যিখিনি পাইছোঁ, এতিয়া আমাৰ উজনি অসমৰো কিছুমান ঠাইত আমি কৰি আছোঁ, নামনিৰ ফালে কোকৰাজাৰ, তাৰপাছত এইফালে টংলা, এনেকুৱা বিভিন্ন জেগাত মানে আমাৰ ফাৰ্মাৰৰ লগত কৰি আছোঁ। এতিয়া অলপ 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 অলপকৈ আগবাঢ়ি বাঢ়ি গৈ আছোঁ। আৰু ইয়াৰ অসমৰ বাহিৰত ক'ত ক'ত আছে? অসমৰ বাহিৰত আমাৰ লগত জড়িত আছে আপোনাৰ ইউপিত, ইউপিৰ আমাৰ ফাৰ্মাৰ জড়িত আছে লক্ষ্ণৌ, তাৰপাছত আপোনাৰ মোৰাদাবাদৰ ওচৰত, এইবিলাক ঠাইত আমাৰ লগত ফাৰ্মাৰ জড়িত আছে। ৱেষ্ট বেংগলতো আছে আৰু চাউথতো আছে আমাৰ ফাৰ্মাৰ। এইটো খেতি কৰিবলৈ কিমান সময় লাগে আৰু কেনেকুৱা ধৰণৰ কষ্টটো কেনেকুৱা ধৰণৰ হয়, পুলিটো ক'ত পাব? এতিয়া এইটো কিমান সময় লাগে মানে আপোনাৰ, আমি আলু খেতি, মূলা খেতি যেনেকৈ কৰোঁ খুব সহজভাৱে ইয়াক কৰিব পাৰি। আমি বেড বনাওঁ, বেড বনাই তাত সৰু সৰু পুলিবিলাক আহে, এইটো টিচু কালচাৰ পুলি আহে, এই পুলিটো লগাওঁ। লগোৱাৰ পাছত আপোনাৰ মোটামুটি দুমাহ পাছতে এবাৰ হাৰ্ভেষ্টিং কৰিব পৰা হৈ যায় আৰু নেক্সট আকৌ দুমাহ পাছতে, যিমানবাৰ হাৰ্ভেষ্টিং হয় সিমান প্ৰডাকশ্যনটো বাঢ়ি বাঢ়ি গৈ থাকে, মানে গছডালো ডাঙৰ হৈ গৈ থাকে ন। তো দুমাহৰ মূৰে মূৰে বছৰত আপোনাৰ 6-7 বাৰ হাৰ্ভেষ্টিং কৰিব পাৰি। আৰু এটা কথা সুধিব বিচাৰোঁ, এই যিটো আপুনি কৈছে ইতিমধ্যে বিভিন্ন ৰোগৰ উপকাৰ বা বিভিন্ন ৰোগৰ পৰা উপশম হ'ব পাৰি, এই চেনীৰ বিকল্প হিচাপে আমি ব্যৱহাৰ কৰিবলৈ ঠিকেই কৈছে, কিন্তু চেনীৰ দৰে আমি কেনেকৈ ব্যৱহাৰ কৰিম? এইটোতো পাত, এতিয়া চেনীৰ দৰে মানে আমি যেতিয়া চাহ বনাওঁ, লাল চাহ একাপ যেতিয়া বনাওঁ, তাত আমি সাধাৰণতে চাহপাত দিওঁ, চেনি দিওঁ, বা কোনোবাই আদা চাদা ভাল পায় তেনেকুৱা দি দিয়ে। এতিয়া আমাৰ কথা হ'ল কি, ইয়াত আপুনি চাহপাতো দিব নালাগে, চেনিও দিব নালাগে, ডাইৰেক্ট কেইটামান পাত দিয়ক আৰু অলপ আদা চাদা দিব পাৰে নিজৰ ফ্লেভাৰৰ কাৰণে, দি পেলাই ধুনীয়াকৈ উতলাওঁ, উতাই পেলাই চেকি পেলাই খাব পাৰে। আৰু যদি কোনোবাই বিচাৰে গ্ৰীণ টি দি দিব পাৰে অকণমান, কাৰণ আৰু অৰ্গেনিক হ'লে ভাল, কাৰণ আমাৰ এই পাতটো টোটেলি অৰ্গেনিকভাৱে আমি খেতি কৰোঁ। ইয়াৰ লগত যদি অৰ্গেনিক গ্ৰীণ টি আমি এটা দি দিওঁ, তো আৰু বেছি ভাল হৈ যাব, মানে গ্ৰীণ টিৰ ফ্লেভাৰটোও পাব আৰু গ্ৰীণ টিৰোতো বহুত স্বাস্থ্যৰ কাৰণে ভাল, তো এইটোও ভাল, দুইটা এটা হেৰি হ'লে বেছি ভাল হ'ব। আৰু এই খেতিটোৰ এতিয়া ধৰি লওক আপোনালোকে কেতিয়াৰ পৰা কৰি আছে আৰু অসমৰ লগতে বাকী ক'ত ক'ত আপোনালোকে এতিয়ালৈকে প্ৰডাকশ্যন পঠাই আছে? এতিয়া চাওক, এইটো মই ষ্টাৰ্ট কৰিছিলোঁ 2009, কিন্তু একদম ফুল ফ্লেজেডভাৱে কাম 11 মানৰ পৰা হৈছে, কাৰণ 9 মানৰ পৰা আমি ইমান বস্তুটো মই নিজে লাগি পেলাই ইমান টাইম লাগিছে অলপ প্ৰচাৰ কৰোঁতে, বা বস্তুটো ময়ো শিকিব লগা হৈছে গোটেইখিনি বস্তু। তো 9ত ষ্টাৰ্ট কৰি এনেকৈ 11 মানৰ পৰা ৰান হৈছে, এনেও 14লৈকে ইয়াৰ মানে কি হ'ল, আমাৰ যিটো FSSI এপ্ৰুভটো অহা নাছিলে, 14ত FSSI এপ্ৰুভ কৰিলে, তাৰপাছত মাৰ্কেটিংটো ইজি হৈ গ'ল। আগত আমি কৰিছিলোঁ কি, ইয়াৰ অকল প্ৰডাকশ্যন কৰি পেলাই আমি বাহিৰত পঠাইছিলোঁ, মানে বাহিৰৰ কাণ্ট্ৰিবিলাকত চেল হয়, ভাৰতত ইমান চেল হোৱা নাছিলে। এতিয়া কি হৈছে, আমাৰ ভাৰতৰ বজাৰো এতিয়া পূৰা খোলা গৈছে, ভাৰততো এতিয়া ভাল চেল হয় আমাৰ এই পেকেজিং, যিবিলাক আমাৰ প্ৰডাক্ট আছে প্ৰডাক্টবিলাক এতিয়া দিল্লীত আমাৰ চেল হয়, পুনেত চেল হয়, বেংগালোৰত চেল হয়, ভাল চেল হৈ আছে, আমি চেল কৰি আছোঁ। ইয়াৰ পৰা আমি এতিয়া ইয়াৰ পৰা আমি ডাইৰেক্টলি এতিয়া বাংলাদেশ পঠাই আছোঁ, তাৰপাছত আমাৰ পৰা আকৌ লৈ পেলাই বেলেগ কিছুমান এক্সপৰ্টাৰে বাহিৰত পঠাই আছে, তেনেকুৱা গুজৰাটৰ এক্সপৰ্টাৰে আমাৰ পৰা লয়, কলকাতাৰ এক্সপৰ্টাৰে আমাৰ পৰা লৈ আছে, বেজাক মানে বিশাখাপট্টনমতো আমাৰ পৰা লৈ আছে, তেওঁলোকে বাহিৰত পঠাই আছে,
নিশ্চিতভাৱে অতি সুখবৰ যে অসমৰ এজন আচলতে উদ্যোগী যুৱক আৰু এই ষ্টেভিয়া এতিয়া তেওঁৰ অসমৰ লগতে বৰ্হিৰাষ্ট্ৰৰ যি বজাৰ সেই বজাৰলৈ এই ষ্টেভিয়া তেওঁলোকে পঠাই আছে আৰু এই বজাৰ দখল কৰাৰ বাবে যি চেষ্টা সেই চেষ্টা তেওঁলোকে অব্যাহত ৰাখিছে। সমান্তৰালকৈ মানুহক নিৰোগী কৰি ৰখাৰ বাবে যি WHOএ যি আহ্বান জনাইছিলে সেই আহ্বানৰ প্ৰতি সঁহাৰি জনাই তেওঁলোকে নিজৰ কাম কৰি গৈছে। মন কৰিবলগীয়া কথা এইটোৱে যে কিমান দিনলৈ আমি মধুমেহ অথবা যি উচ্চ ৰক্তচাপজনিতই হওক বা যি মেদবহুলতা আছে সেইসমূহৰ বাবে আমি কিমান দিন আৰু বেলেগ যি চিকিৎসাজনিত যি ব্যৱস্থা সেই ব্যৱস্থাক আমি আঁকোৱালি লৈ থাকিম। যদিহে আমি বৈজ্ঞানিক পদ্ধতিত বা ষ্টেভিয়াক যিহেতু WHOএ ইতিমধ্যেই তেওঁলোকে নাম দিছে বা তেওঁলোকে বিকল্প হিচাপে ব্যৱহাৰ কৰিবলৈ দিছে, ষ্টেভিয়াক যদি আমি ব্যৱহাৰ কৰিব পাৰোঁ নিশ্চিতভাৱে আমি উপকৃত হ'ব বুলি সকলোৱে আশা কৰিছে আৰু যিহেতু WHOএ আহ্বান জনাইছে আমি ইয়াক আদৰি লোৱাটো নিশ্চিতভাৱে আদৰণীয়।